স্বৰচিত কবিতাৰ শিৰোনাম ভাৱমূৰ্তি। তোমাৰ চকুৰ তীৰ বিৰণি ঠাৰ পালে পৃথিৱীয়ে, বাগৰ সলালে নিশা দুপৰ হ'ল। মই কাকডোঙাৰ এন্ধাৰ ছিঙি খোৱা আপেল জোপালৈ হাউলি নিবিৰ হলোঁ। তেতিয়ালৈ দিনটো কান্দি থকা নৈখনৰ চকুৰ পানী শুকাইছিল। মোৰ নাকত সেই চিনাকি গোন্ধ লাগিছিল, কেঁচা কেঁচা। হাবিৰ ফাঁকে ফাঁকে আঙুলিৰ নাচোন, মৃত কলিজাৰ শিপাৰ ভেঙুচালি, বাটৰুৱাৰ মিছা অভিসাৰ। অপেক্ষা কৰাৰ বাবে যে কাৰোৰে হাততে সময় নাছিল। তোমাৰ মোৰ আকাশখনৰ, পৃথিৱীৰ, নৈৰ কিম্বা হাবিখনৰ ৰহস্যঘন উপন্যাসৰ নতুন কাহিনীৰ দৰে লতাডাল আহি মোৰ সৈতে কাটমোহল সন্তৰ্পণে। পৰুৱাৰ ৰাজসভাৰ আদৰণি ভাষণে পি খালে মোক। তৎসত্বেও শীতল খোজবোৰ পুহি ৰাখিছোঁ মই।